ଗୁଡ଼୍ ମର୍ଣ୍ଣିଂ ଷ୍ଟୁଡ଼େଣ୍ଟସ୍ ଆଜି ଆମେ ପଞ୍ଚମ ଶ୍ରେଣୀର ଆମ ଭାଷା ଆମ ସାହିତ୍ୟ ବହିର ପାଠ ନମ୍ବର ତିନ ମହାରାଜା ମୁକୁନ୍ଦ ଦେବର ଅବଶିଷ୍ଟ ଅଂଶକୁ ଆଜି ଆମେ ପଠନ କରିବା ହେଲା ସମସ୍ତେ ଦେଖ ମାତ୍ର ରାଜା ହୋଇପାରିଲେ ନାହିଁ ଦେଖ କିଏ ରାମଚନ୍ଦ୍ର ଦେବ ହେଲା ଓଡ଼ିଶା ରାଜାକୁ ଯଦି ବସିବା ପାଇଁ ରାଜପୁତ୍ରମାନଙ୍କୁ ଗୋଟି ଗୋଟି କରି ହତ୍ୟା କରିଥିଲେ ରାଜା ହେବା ପାଇଁ মাত্ৰ সেই ৰাজা হৈ পাৰিলে নাহে পাত্ৰ মন্ত্ৰী দেশ লোকে মুকুন্দেৱ ৰাজা কলে তৰ বৰ্তমান জিৎ ৰহিলা কিপৰি মুকুন্দ মাৰিব হেলা ত যে ৰাজপুত্ৰানৰ হত্যা হৈছিল মুকুন্দা কলে তৰ বৰ্তমান জিৎ ৰহিলা যে কিপৰি মুকুন্দ মাৰিব কি মাৰিব ন ৰামচন্দ্ৰ দেৱ চক্ৰান্ত কৰ দেখ সমস্তে আকবৰ বংগৰ নবাবু যুদ্ধৰে হটাই বংগা কুজ ৰাজ্যামিল কৰিলে কি আকবৰ বংগৰ নবাবু যুদ্ধেৰে হটাই বংগা কুজ ৰাজ্যামিল কৰিলে আকবৰ ব ৱংগ ৰ বংগৰ নবাবু ন ব আকাৰ বংক হবাবু যুদ্ধৰে জ হৰ্ষ জু দ যুদ্ধ ৰেৰে যুদ্ধৰে হটাই হ টকাৰ টৰ্শ হটাই বংগা কুগ লকাৰ নিজ নহৈ নিজ নিজ ৰাজ্যৰে ৰ আকাৰ ৰায়াৰ নিজ ৰাজ্যৰে চামিল দন্ত চামিল করহি ল করে কিছি দিন পরে বঙ্গর নবাব আউ আকবর অধীনরে নাহি কি তা কর দেলে নাহি। তো কিছু দিন পরে বঙ্গর নবাব আকবর আকবর অধীন রে কি তা কোণী প্রকার কর মধ্য নাহি। হর্ষ কি ছ পাৰৰে ব ৱ ৰ বংগৰ নব ন ব আকাৰ ব নবাপ আকবৰ অ ধ দূৰ্ঘ ধি ন ৰ একাৰৰে অধীনৰে ৰহিলে নহ হস লে নাহি ন আকাৰ নহ্ৰবিন্দু হি ৰে নাহি কি তা ও কঙ্কঙ্ক হস কর দেলে নাহি ন আকার না হর্ষ হি চন্দ্রবিদু হি করদে না এ আকবর খুব রগিগলে তো যেতবে বঙ্গর না কৌশি প্রকার কর দেলে নাহি। সে আকবর অত্যন্ত ক্রোধিত হয়ে গ'লে। এ থ হর্ষি লয়কারে একবর আকবর ଆକାର ରା ଗ ହସେଇ ଗି ଗଲେ ସେତେବେଳେ ଅନ୍ୟାନ୍ୟ ଆଡ଼େ ଭାରି ଯୁଦ୍ଧ ଲାଗିଥେ ଦନ୍ତ ସାର ସେ ତାର ସେତେ ବେ ଲକାର ସେତେବେଳେ ଅନ୍ୟାନ୍ୟ ଆଡେ ଆ ଡକାର ଡେ ଆଡେ ଭ ଆକାର ଭାର ହର୍ଷରି ଭାରି ଜର୍ସ ଯୁଦ୍ଧ ଲାଗିଥାଏ ଲ ଆକାର ଲା ଗ ହର୍ଷେଇ ଗି ଥକାର ଥା ଇ ଲାଗିଥାଏ ଆକବରଙ୍କ ସୈନ୍ୟମାନେ ତେଣେ ଯାଇଥାନ୍ତି ଆକ ବରକଙ୍କ ଆକବରଙ୍କ ଦନ୍ତ ସକାର ଶୋଇ ନ ୟ ଆକାର ସୈନ୍ୟ ମ ଆକାର ମା ନ ଐକାରଣେ ସୈନ୍ୟମାନେ ତେଣେ ତ ଐକାର ତେ ନ ଐକାରଣେ ତେଣେ ଯାଇଥାନ୍ତି ଯ ଆକାର ଯା ଇ ଥ ଆକାର ଥା ନ ତନ୍ତ ହର୍ଷନ୍ତି ଯାଇଥାନ୍ତି

বিৰোধৰে ব হৰ্ষেই ৰ ধ ৰে বিৰোধৰে কিপৰি ক হৰ্ষ কি পি কিপৰি যুদ্ধ জ হৰ্ষ জু দ যুদ্ধ চলাইকাৰ হৰ্ষ ব আকাৰ হৰ্ষ কু চলাই হব হকাৰ হে বে বৰ অথয় হৈ পঢ়িলে পৰে গোটেই বুদ্ধি দেখাগ